নমস্কার বন্ধুসকল, আজি ভিডিওটো আমি জানিম কয়েল কিমান খাব এই মটৰটোত। এইটোত খাব ৰানিং কয়েলটোত 25 নম্বৰ 85 টন খাব প্ৰথম কয়েলটোত, তাৰপিছত দ্বিতীয় কয়েলটোত 90 খাব, তৃতীয় কয়েলটোত খাব 85। তাৰপিছত ষ্টাৰ্টিং কয়েলৰ 28 নম্বৰ গেছ নাম্বাৰ, তাৰপৰা এইটো খাব 110 প্ৰথমটো, দ্বিতীয়টো খাব 115, তৃতীয়টো খাব 115। এইখিনি আপোনালোকে কয়েলৰ ডাটা। তাৰপিছত 485 গ্ৰাম খায় টোটেল, আধা কেজিলে 15 গ্ৰাম কম। আৰু এই মটৰটো 1 HP হয়, 75 কিলোৱাট কেপাচিটি হ'ব, 10 UA। যদি কিবা ক'বলৈ থাকি গ'ল আপোনালোকে কমেণ্ট কৰি সুধিব পাৰে মোক। ভিডিঅ' কৰি থোৱা আছে অলৰেডি, বাকীখিনি কয়েল বেণ্ডিং কৰাখিনি মই এইটো ভিডিঅ'ত দেখাব নোৱাৰিম, বেছি দীঘল হৈ যায়। মোৰ ভিডিঅ'খিনি আপলোড কৰাত অলপ অকণমান অসুবিধা হয়, নেটৱৰ্কটো খুবেই কম পায় আমাৰ ইণ্টাৰনেট, সেইবাবে দীঘল কিছুমান ভিডিঅ' দিব পৰা নাযায়, চুটি চুটিকৈ দিব পাৰোঁ। যদি কিবা যদি আপোনালোকে থাকিলে কমেণ্ট কৰি জনাব পাৰে মোক, মই কৈ দিবলৈ নিশ্চয় চেষ্টা কৰিম। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, আৰু অনেক ধৰণৰ এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক বস্তু পাবৰ কাৰণে অসমীয়াতে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি যাব। স্ক্ৰীনশ্বট মাৰি মই ইয়াৰ কাৰ্ডটো দিছোঁ, মটৰটোৰ কাৰ্ডটো আপোনালোকে চাই ল'ব, মটৰটোৰ ষ্টিকাৰটো চাই ল'ব।